মাক নোহোৱা হৈ থাক ৰাাই যায় ঘৰ সোমাই তোৰ মা জীয়াই থাকোতে যত্ন লৈছিলো সময়ে সময়ে মোক খাবলৈ দিছিল দেউতাৰৰ কাৰণে টিফিন বান্ধি লৈ গৈছিল পথাৰলৈ তাতে আকৌ তোৰো আলপচান ধৰিব লগা হৈছিল মুঠৰ ওপৰত গোটেই ঘৰখন নিয়াৰিকৈ চলাই গৈছিল কিন্তু মই বহীজনীয়ে নোৱাৰো নহয় তেনেকৈ যেনে তেনে ভাত দুমুঠি বনাওঁ আৰু নাখালে যে জীয়াই থাকিব নোৱাৰিম তহঁত দুটা সৰু হৈ আছ তহঁত দুটাকতো অন্তত খুৱাব লাগিব আইতা সঁচাকৈয়ে তুমি আমাৰ কাৰণে বহুত বেছিয়ে কষ্ট কৰিলা কিন্তু এতিয়া আৰু নালাগে এতিয়া মই ডাঙৰ হৈছোঁ নহয় এতিয়া অলপ অলপ কাম ময়ো কৰিব শিকিম

নাই নাই আইতা তোমাৰ এইবোৰ কথা মই বহুত বাৰ শুনিছো কিন্তু এতিয়া আৰু নুশুনো এতিয়া মই বহুত ডাঙৰ হ'লো আইতা ক্লাছ ফাইভ পালোগে আৰু কিমান ডাঙৰ হ'ব লাগে এতিয়া মই কাম বন কৰিব পাৰিম আইতা তুমি মোক বাধা নিদিবা অনামিকা ধন তহঁতি আহি পালেহি অ দেউতা আহি পালোহি আৰু আমাৰ আইতাক অলপ বুজোৱাচোন চোৱাচোন আইতাই চকুৰে ভালকে নেদেখে কাম বনবোৰ কৰিবলৈ গৈ সদায় ক'ৰবাত নহয় ক'ৰবাত দুখ পায় সেইকাৰণে মই কৈছোঁ এতিয়াৰ পৰা ঘৰৰ দায়িত্ব মই ল'ম কাম বনবোৰ মই কৰিম কিন্তু আইতাই বাধা দিছে

ভালকৈ পঢ় মাজনী ভালকৈ পঢ় তোৰ স্কুলৰ ছাৰ বাইদেউসকলে মোক লগ পালেই কয় নহয় তোৰ পঢ়া শুনাত ভাল মন দি পঢ়া শুনা কৰিলে তোৰ মেট্ৰিকৰ ফলাফল ভাল হ'ব আমাৰ দৰে দুখীয়া মানুহৰ আৰু কিনো আছে কচোন তোকতো সা সুবিধা বুলিবলৈ একো দিবই পৰা নাই মই কিমান কষ্ট কৰি ঘৰৰ সকলো কাম বন কৰি আইতাৰৰ মোৰ তোৰ ভাইৰৰ যত্ন লৈ তোৰ পঢ়া শুনা কৰি থাক তথাপিও যে ইমান আগবাঢ়িব পাৰিছ বহুত ভাল লাগেও মোৰ মেট্ৰিকত ভাল ফলাফল এটা হ'লে গাঁওখনত আমাৰো অলপ সন্মান বাঢ়িব দেচোন দেউতা মোৰ আগৰ লগৰকেইটাই গোটেইকেইটাইছে মই আৰু এই চৰকাৰী স্কুলখনত নাযাওঁ কিন্তু দেউতা কৈ দিছো তোমাক চৰকাৰী স্কুললৈ নাযাওঁ কিন্তু কিয় চৰকাৰী স্কুলতনো তই কি অসুবিধা পাইছ সি মোৰ লগৰ গোটেইকেইটাই প্ৰাইভেট স্কুলত পঢ়ি ভাল ভাল হৈ যাব আৰু মই এনেকৈ থাকিব লাগিব নামানো কিন্তু মই এইটো দেউতা মোকো প্ৰাইভেট স্কুলত নাম লগাই দিয়াচোন দেউতা মই ভালকৈ পঢ়িম তোমাক কথা দিছোঁ তই ক'লেই হ'ব নেকি আমাৰ অৱস্থাৰ কথা তই বুজি নাপাওঁ এতিয়া তই ডাঙৰ হৈছ ধন সৰু ল'ৰা ছোৱালীৰ নিচিনা মনত যিটো আহে সেইটোৱেই জিত কৰি থাকিবলৈ এৰ আৰু এতিয়া তোৰ লগৰবোৰ গৈছে যাওক তই ইয়াতে ভালকৈ পঢ়া শুনা কৰচোন তোৰ বাইৰো দেখোন এইখন স্কুলতে পঢ়িছে তাই দেখোন কোনো অসুবিধাই পোৱা নাই পঢ়া শুনাত ইমান ভাল তাইৰ ছাই ছাৰ বাইদেউসকলে মোক কৈছে নহয় তইও বায়েৰ দৰে হ'বলৈ চেষ্টা কৰচোন ধন চৰকাৰী স্কুলত পঢ়ি আৰু কিনো ভাল পঢ়া শুনা কৰিব পাৰি মোক প্ৰাইভেট স্কুলত দিয়াচোন মই বাটকৈ বহুত ভাল হৈ দেখুৱাম বাটকৈও বহুত ভালকৈ পঢ়া শুনা কৰিম ডাঙৰ চাকৰি কৰিম তোমালোকৰ কাৰণে ডাঙৰ ঘৰ বনাই দিম এইখিনিকে তই চৰকাৰী স্কুলত থাকিও কৰিব পাৰি বিয় ধন মানুহৰ মনটোহে আচল কথা কষ্ট কৰিলে মানুহে সফল হ'ব পাৰি মই এইবোৰ নুশুনো দেউতা মোৰ মুঠতে এটাই কথা যদি মোক প্ৰাইভেট স্কুলত নাম লগাই নিদিয়া মই স্কুললৈ নাযাওঁ আৰু

আমাৰ দুয়োটাৰ লগতে খৰচ কৰিব লাগে কাৰণেহে দেউতাই মোক প্ৰাইভেট স্কুলত পঢ়াব নোৱাৰোঁ বুলি কৈছে তই যদি পঢ়া শুনা বাদ দিয় তেতিয়া দেউতাই দেখোন মোক ভাল স্কুল এখনত নাম লগাই দিব পাৰিব এইবোৰ তই কি কৈছ ধন তই পাগল হৈছ নেকি নহয় দেউতা ধনে ঠিক কথাই কৈছে ঠিকেইতো পঢ়া শুনা কৰি নহয় মই কি কৰিম ঘৰৰ কাম বনেইতো কৰিব লাগিব গোটেই জীৱন পঢ়া শুনাবোৰ ডিগ্ৰীবোৰ চাৰ্টিফিকেটবোৰ মোৰ ফাইলতে সোমাই ৰ'ব ধন হৈছে ঘৰৰ একমাত্ৰ ল'ৰা ভালকৈ সি পঢ়া শুনা কৰিলে ভাল চাকৰি কৰিলে আমাৰ ভাল হ'ব তোমাৰ ভৱিষ্যতৰ কাৰণে একো চিন্তা নাথাকে ধনৰ যদি এটা ভাল চাকৰি থাকে টকাৰ অভাৱত আমাৰ আইতাই কেনেকৈ কষ্ট কৰি থাকিব লগা হৈছে তুমি যাতে তোমাৰ বুঢ়া সময় বুঢ়া বয়সত এইখিনি সহ্য কৰিব লগা নহয় মই এইটোৱে বিচাৰোঁ দেউতা মই ছোৱালী হৈ জন্ম হৈছোঁ এতিয়া সেইদিন নহয় এদিন তোমালোকক এৰি বেলেগ এখন ঘৰলৈ যাবই লাগিব সেই ঘৰখনৰ মানুহবোৰ বা কেনেকুৱা হয় মোক তোমালোকৰ সেৱা যত্ন কৰিবলৈ সুবিধা দিয়ে নে নিদিয়ে তাৰ কোনো ঠিক নাই দেউতা গতিকে ধনে ঠিক কথাই কৈছে মোৰ লগত তোমাৰ যিখিনি টকা খৰচ হয় সেইখিনি দি এতিয়া ধনক ভালকৈ পঢ়োৱা নাই নাই অনামিকা মই এনেকুৱা কৰিব নোৱাৰোঁ তহঁত দুয়োটাই মোৰ সন্তান হয় তহঁত দুয়োটাই ভাল হোৱাটো বিচাৰোঁ মই পঢ়া শুনা কৰিলেই যে অকল ভাল হ'ব পাৰি তেনেকুৱা কিবা কথা আছে জানো দেউতা আবেগিক হ'বলৈ এৰা দেউতা আমি এতিয়া প্ৰেক্টিকেল হ'ব লাগিব আৰু ধনে প্ৰেক্টিকেল কথা এটাই কৈছে সিয়ে পঢ়কচোন ভালকে ভাল চাকৰি এটা লওক আমাৰ চিন্তাবোৰ কমি যাব তেতিয়া মই এনেকুৱা কেতিয়াও কৰিব নোৱাৰো ইমান চিন্তা নকৰিবা দেউতা দেউতা তোমাক মোৰে শপত দিছোঁ তুমি এইটো কৰিবই লাগিব মোৰ মৰমৰ ভাইটি ধনে একো বেয়া বস্তু বিচৰা নাই নহয় সি ভালকৈ পঢ়া শুনা কৰিব বিচাৰিছে যাৰ কাৰণে সি ভাল এখন স্কুললৈ যাবলৈ বিচাৰিছে মই যদি এইকণ ত্যাগ কৰি তাৰ এইটো সপোন পূৰা কৰিব নোৱাৰোঁ তেনেহ'লে মই কেনেকুৱা বায়েক হ'ম দেউতা

সদায় তোমাক দেখা পাইছিলোঁ মোৰ যে মনটো তেতিয়া কিমান ভাল লাগি থাকিছিল মোৰ বহুত গা বেয়া থাকিলেও মই স্কুললৈ আহিছিলোঁ একমাত্ৰ তোমাক চাবলৈ কিন্তু হঠাতে এদিন তুমি সিদ্ধান্ত ল'লা তুমি পঢ়া শুনা নকৰা বুলি সেইদিনা জানানে মোৰ যেন ভৰি তলৰ পৰা মাটিহে খহি গৈছিল তাৰ পিছৰ পৰাতো তোমাক এনেকৈ লগেই নোপোৱা হ'লোঁ মাজে মাজেহে কেতিয়াবা কিন্তু কিবা লাভ হ'ল জানো কোৱাৰ কাৰণে বেয়া নাপাবা অনামিকা কিন্তু মই যি বুজিছোঁ তোমাৰ ভাইটিৰ পঢ়া শুনাত অলপো মন নাই তাৰ মেট্ৰিকৰ ফলাফলটো দেখিলাই কেনেকুৱা হ'ল এতিয়া সি টাউনৰ কলেজলৈ পঢ়িবলৈ গৈছে তাত গৈ সি কি কৰি ফুৰিছে সেইবোৰ মই অলপ হ'লেও গম পাওঁ অনামিকা তোমাক যেনেকৈ মই আপোন বুলি ভাবোঁ তোমাৰ ঘৰৰ সকলো মানুহকে মই মোৰ নিজৰ বুলি ভাবোঁ অনামিকা গতিকে মই আলেঙে আলেঙে হ'লেও সকলোৰে খবৰ ৰাখোঁ তুমি তেনেকুৱা সিদ্ধান্ত এটা লৈ বহুত ডাঙৰ ভুল কৰিলা তাক পঢ়িবলৈ সুবিধা কৰি দিয়াতকৈ তুমি নিজেই পঢ়িব লাগিছিল তোমাৰ ভৱিষ্যত বহুত উজ্জ্বল হ'ল হ'লে অনামিকা

আমাৰ ঘৰ একেখন গাঁৱতে হ'লে বেলেগ আছিল মই সঘনাই আহি দেউতা আৰু আইতাক চাই যাব পাৰিলোঁ হ'লে তেতিয়া মই কোনফালে চাম তন মই তুমিয়ে ভাবাচোন তুমি ঘৰখনৰ একমাত্ৰ ল'ৰা সেই সূত্ৰে মই হ'ম একমাত্ৰ বোৱাৰী সেইখন ঘৰতো মোৰ দায়িত্ব থাকিব আৰু মোৰ নিজৰ ঘৰখনতো থাকিবই মোৰ সমস্যাবোৰ তেতিয়া কম হ'ব নে বাঢ়িব তুমি নিজে চিন্তা কৰাচোন এতিয়া আৰু মই কি ক'ম অনামিকা তোমাক এনেকৈ অকলশৰে কষ্ট কৰি থকা মই চাই থাকিব নোৱাৰোঁ তন্ময় তুমি মোৰ কাৰণে ইমান চিন্তা নকৰিবা

মই তোমাক নেদেখাকৈ ইমান দিন থাকিব নোৱাৰো অনামিকা ঠিক আছে হ'ব দিয়া মই যেতিয়াই সময় পাওঁ তোমাক লগ কৰিবলৈ আহিম হ'বনে হ'ব অনামিকা ধনক এবাৰ মাতচোন মই মই আৰু বেছি সময় থাকিব নোৱাৰিম ধনক এবাৰ শেষবাৰৰ কাৰণে চাই যাব বিচাৰিছো সি জন্ম হোৱা দিনাখনৰে পৰা কিমান আলাসত যে তাক ডাঙৰ দীঘল কৰিছিলো এতিয়া এতিয়াৰে বিদায় বেলাত

ধনটো কেবাৰ ফোন কৰি মাতছোন অনামিকা ধনে ফোনটো ৰিসিভ কৰিলে নে বাৰু নাই কৰা দেউতা কালি এবাৰ ফোন কৰি আছো সি ৰিসিভ কৰা নাই হয়তো কিবা কামত ব্যস্ত হৈ আছে আইতা তুমি চিন্তা নকৰিবা ফোনকালে ধনে ফোন কৰিব নহয় ফোন কৰিলে মই তাক আহিবলৈ কম তা চাবাছোন তাক দেখা লগে লগে তুমি ভাল হৈ যাবা তই আকৌ এবাৰ তালে ফোন এটা কৰছোন মোৰ ওচৰত বৰ বেছি সময় নাই হয় মাজনী আইতা মা উঠা মা উঠা হাইতাৰৰ শেষ ইচ্ছাটো পূৰণ নহল মাজনী ধনক চাবলৈ কিমান যে হেঁপাহ কৰিছিল তাক মই কেতিয়াও ক্ষমা নকৰোঁ কেতিয়াও নকৰোঁ নাই নাই ডিম্পল একো নাই কোৱাচোন তুমি মোক কিবা কম বুলি কৈছিলা নহয় কিন্তু ধন মা পাপাই কেইটামান চৰ্ত ৰাখিছে কি চৰ্ত ডিম্পল মই তোমাক পাবলৈ সকলো কৰিবলৈ ৰাজি আছো বেছি একো কৰিব নালাগে মাত্ৰ তুমি আমাৰ ঘৰত ঘৰ যোৱাই হৈ থাকিব লাগিব অ সেইটো কথা সেইটোনো কি ডাঙৰ কথা থাকিম আকৌ ইমান ধনী মানুহৰ ঘৰত থাকিবলৈ পাম ইমানবোৰ সা সুবিধা আছে মোৰ ভালেই লাগিব আৰু এটা কথা কৈছে পাপাই তুমি তোমাৰ গাঁৱৰ সম্পৰ্কীয় মানুহবিলাক মানে তোমাৰ দেউতা বা আইতা সেইসকলৰ কথা পাহৰিব লাগিব তেওঁলোক আমাৰ ঘৰলৈ কেতিয়াও আহিব নোৱাৰিব মানে তুমি যে ইমান দুখীয়া ঘৰৰ ল'ৰা সেই কথা মা পাপাহঁতে কোনেও জনাটো বিচৰা নাই তোমাৰ মা পাপা আউট অফ ইণ্ডিয়াত থাকে বুলি ক'ব সকলোকে সেইকাৰণেহে তুমি আমাৰ ঘৰত থাকা এই বুলিয়ে ক'ব সকলোকে কি হ'ল চিন্তাত পৰি গ'লা যে মোক পাবলৈ তুমি এইখিনিও কৰিব নোৱাৰিবানে পাৰিম ডিম্পল তোমাক পাবলৈ মই সকলোৰে কথা পাহৰিব পাৰিম অনামিকা এনেকৈ আৰু কিমান বছৰ থাকিম আগত তুমি কৈছিলা আমাৰ বিয়া পতাৰ বয়স হোৱা নাই কিন্তু এতিয়া এনেকুৱা এটা সময় আহি গ'ল যে আমাৰ বিয়া পতাৰ বয়স পাৰ হৈ গৈ আছে ঘৰত মোক বিয়া পাতিবলৈ বহুত জোৰ দিব ধৰিছে অনামিকা তুমিতো জানাই মই ঘৰৰ একমাত্ৰ ল'ৰা ভণ্টি আছে কিন্তু ভণ্টিটো সৰুৰে পৰা বাহিৰত থাকিয়ে পঢ়া শুনা কৰিলে এতিয়া তাইৰ বাহিৰতে চাকৰিও হৈছে এতিয়া কেইদিনমানৰ কাৰণেহে ঘৰলৈ আহিছে সেইকাৰণে এতিয়া মা দেউতা আৰু ভণ্টী চবেই মোক জোৰ দিছে বিয়া পাতিবলৈ কাৰণ এতিয়া মোৰো ভাল চাকৰি এটা হ'ল বিয়াৰ কাৰণে

সমস্যাবোৰচোন বিয়া হৈ যোৱা মোৰ লগত আমি দুখন ঘৰৰ সকলো সমস্যা সমাধান কৰিব পাৰিম আৰু এশ এগুৰি আহি পৰে মই মোৰ দেউতাক এইটো বয়সত অকল হৈ এৰিব একেবাৰেই নোৱাৰোঁ তন্ময় মই এটা কথা ক'ম মানিবানে বাৰু তুমি কি কথা অনামিকা তোমাৰ মা দেউতাই পচন্দ কৰি দিয়া ছোৱালীৰ লগতে তুমি বিয়া পাতি লোৱা তন্ময় অনামিকা এইবোৰ তুমি কি কৈছা তোমাৰ এইবোৰ কথা শুনিবলৈকে মই ইমান বছৰৰ পৰা তোমাৰ কাৰণে অপেক্ষা কৰি আছিলোঁ কিন্তু মোৰ যে একো উপায় নোহোৱা হৈছে অ' তন্ময় বুজিবলৈ চেষ্টা কিয় নকৰা তুমি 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 নিজকে কি বুলি ভাবা অনামিকা

গোটেই সম্পত্তিবোৰ অকল বাৰেই হ'ব নেকি ইয়াত মোৰোতো ভাগ আছে মোৰ ভাগখিনি ল'বলৈহে আহিছোঁ আৰু মাত্ৰ এদিনৰ কথা তুমি ধৈৰ্য ধৰাচোন অকণমান বুজি পাইছোঁ অধন তুমি প্ৰপাৰ্টিৰ কথা কোৱাৰ কাৰণেহে মই আহিবলৈ ৰাজি হ'লো নহ'লেতো মই এনেকুৱা গাঁৱলৈ কেতিয়াও নাহিলোঁ হ'লে কিন্তু আহিহে এতিয়া পস্তাই আছোঁ এটা ৰাতিও যেন মই ইয়াত কটাব নোৱাৰিম এনেকুৱা লাগিছে ধন তোমাৰ যি কৰিবলৈ আছে সোনকালে কৰাচোন কাইলৈ ৰাতিপুৱাই আমি ইয়াৰ পৰা গুচি যাম বাহ ভাইটি বাহ ইমান বছৰৰ মূৰত তই আহিলি কিন্তু

মোৰ কথা নহ'লেও অন্তত দেউতাৰ কথাটো মনত পৰিছে দেউতাক চাবলৈ আহিছ তই কিন্তু মই ভুল আছিলো আৰু তই বিয়াও পাতিলি আমাক এবাৰ জনোৱাৰো প্ৰয়োজন বোধ নকৰিলি তই আমিতো এইখিনি পৰ্যন্ত মানি লৈছো তই এতিয়া ডাঙৰ হৈছ চহৰত থাক তোৰ নিজৰ জীৱনৰ সিদ্ধান্ত তই নিজে ল'বলৈ শিকিছ আমাৰ বেয়া লগাটো স্বাভাৱিক কাৰণ দেউতাৰ তই একমাত্ৰ ল'ৰা তোৰ লৈ দেউতাৰো বহুত সপোন আছে

এবাৰ চহৰলৈ যোৱাৰ পিছত সি কি গাঁৱলীয়া ছোৱালী বিয়া পাতিব নেকি সি মোৰ দৰে এজনী মডাৰ্ণ টাউনীয়া ছোৱালীয়ে বিয়া পাতিব আৰু বাকী থাকিল প্ৰপাৰ্টিৰ কথা প্ৰপাৰ্টিৰ কথাটো চিন্তা কৰিবই লাগিব ইয়াত অকল আপোনাৰে ভাগ নহয় নহয় ধনৰো ভাগ আছে বোৱাৰী আজি তুমি মোক প্ৰথম লগ পাইছা আৰু লগ পাই তুমি মোৰ লগত এনেকুৱা কথা কৈছা ভাল লাগিল দিয়া শুনি আৰু ধন মাটি বাৰীৰ কাৰণে তই চিন্তা কৰিব নালাগে তই ভাগহে বিচাৰি আহিছ ভাগ নহয় গোটেই মাটি বাৰীখিনিয়ে তই লৈ ল ধন মোৰনো কি আছে মোৰ জীৱনত আৰু একোৱেই নাই একমাত্ৰ দেউতা দেউতাক লৈয়ে মোৰ জীৱন আমাক থাকিবৰ কাৰণে মাত্ৰ এই ঘৰৰ মাটিখিনি হ'ব বাকী যিমান আৰু দেউতাৰ কথা তইতো চিন্তা নকৰে বাৰু তথাপিও কৈ দিছোঁ দেউতাৰ কথা তই চিন্তা কৰিবও নালাগে মই আছোঁ নহয় ইমান দিনে যেনেকৈ গোটেই ঘৰখনৰ দায়িত্ব লৈ আছিলোঁ আইতাৰ দায়িত্ব লৈ আছিলোঁ তেনেকৈ দেউতাকো চাব পাৰিম মই তই আৰু আমাৰ কাৰোৰে কথা চিন্তা কৰিব নালাগে ধন তই তোৰ জীৱনত সুখী থাক অনামিকা বা যাব দিয়া তাই ধন এনেওতো তুমি তেওঁৰ লগত কোনো সম্পৰ্ক নাৰাখো বুলিয়ে কৈছা আৰু ভালে হ'ল দিয়া এতিয়া তুমি গোটেই প্ৰপাৰ্টিখিনি নিজৰ নামত কৰি ল'ব পাৰিবা আৰু এইখিনি বিক্ৰী কৰি টাউনতে আমি অকণমান প্লট ল'ব পাৰিম তুমি ঠিকেই কৈছা ডিম্পল এনেওতো মই আৰু ঘূৰি নাহিলোৱেই হ'লে বায়ে যিহেতু কথাবোৰ গম পাই গ'ল ভালে হ'ল মোৰো আৰু এতিয়া গিল্টি ফিল হৈ নাথাকে ডিম্পল তই ইয়াত যে তনয়া তই

অকল হৈ অনামিকা বাই কেনেকৈ চম্ভালিব এইবোৰ সেইবোৰ তাইৰ কথা শুনিবলৈ পাইছো সৰুৰে পৰাই বোলে গোটেই ঘৰৰ দায়িত্ব লৈ আছে ইমান বছৰ যেনেকৈ পাৰিলে এতিয়াও পাৰিব ডিম্পল কামটো কিন্তু তহঁতে ঠিক কৰা নাই অনামিকা বাৰ কাৰণে তহঁতৰ অকণমান বেয়াও নালাগে নে বাৰু বেয়া লাগিবলৈ কিটো আছে তাইতো ইমান দিনে প্ৰপাৰ্টি ৰাখাতে এইবোৰ কৰি আছিল মোৰ জানিবলৈ বাকী আছে নেকি কালি চাগে খঙৰ ভগৱতে কৈ দিলে যে চব প্ৰপাৰ্টি ধনৰ নামত কৰি দিব কিন্তু আজি যে তাই কিবা নহয় কিবা এটা কৰিব সেইটো খাতাং তই ভুল বুজিছ ডিম্পুল অনামিকা বা অনামিকা কৰি আছে কৰোতে অনামিকা বাই নিজৰ কথা ভাবিবলৈ পাহৰিয়ে গল বা যদি সঁচাকৈয়ে ইমান লুভীয়া হল হলে তেনেহলে কেতিয়াবাই মোৰ দাদাৰ লগত বিয়া হৈ গল হলে কাৰণ মোৰ দাদাও ঘৰৰ একমাত্ৰ লৰা আমাৰ মাটি বাৰী বহুত আছে তইতো সেইবোৰ গম পাৱেই আৰু এতিয়া ভগৱানৰ কৃপাত দাদাৰ ভাল চাকৰি এটা অনমিতা কৰিব বিচাৰে আৰু তই জানে সৰুতে তাইৰ পঢ়া শুনা কিয় বাদ দিলে একমাত্ৰ তোৰ গিৰিয়ে মানে ধন দাক পঢ়াবৰ কাৰণে এতিয়া যদি তাইৰ নিজৰ পঢ়া শুনা ত্যাগ নকৰিলে হলে ধন দা ভাল স্কুলত পঢ়িবও নাপালে হলে আৰু আজি এইটো জীৱন নাপালে হলে কি তাৰমানে মই ইমান দিনে অনামিকা বাক ভুল বুজি আছিলোঁ মানুহ যে ইমান নিস্বাৰ্থ হ'ব পাৰে মই বিশ্বাসেই কৰিব পৰা নাছিলোঁ ধনে এইবোৰ কথা মোক প্ৰায়ে কৈ থাকে কিন্তু মই ভাবিছিলোঁ অনামিকা বাৰ প্ৰপাৰ্টি লোভতে এইবোৰ কৰি আছে কিন্তু তাই যেতিয়া তোৰ দাদাৰ নিচিনা এটা ল'ৰাক ৰিজেক্ট কৰিছে তেনেহ'লে তাই কেতিয়াও লোভিয়া হ'ব নোৱাৰে এতিয়াহে তই বুজি পাইছ ভালেই হ'ল তনয়া যে আজি তোক লগ পালোঁ মই নহ'লে আজি বহুত ডাঙৰ নহ'বলগীয়া কাম হৈ গ'ল হ'লে দেৱীৰ দৰে পবিত্ৰ অনামিকা বাৰ লগত আজি বহুত বেয়া হ'ল হ'লে কি হ'ল ডিম্পল তুমি এতিয়ালৈকে ওলোৱা নাই যে কালি ৰাতি দেখোন তুমিয়ে কৈ আছিলা ৰাতিপুৱা হোৱাৰ লগে লগে গুচি যাবা এতিয়া মই ওলাই ৰেডি হৈ আছোঁ তুমি ওলোৱা নাই আমি ক'তো নাযাওঁ ধন আমি ইয়াতে থাকিম কি ইয়াত থাকিবা মানে মই ঠিকেই শুনিছোঁ নে বাৰু তুমি ইয়াতে থাকিম বুলি কৈছা অঁ ধন তুমি ঠিকেই শুনিছা আজিৰ পৰা আমি দুয়ো ইয়াতে থাকিম মই অনামিকা বাক বহুত ভুল বুজি আছিলোঁ ধন মই নিজে যেনেকৈ অকল নিজৰ স্বাৰ্থৰ কথা ভাবোঁ আনকো তেনেকুৱা বুলিয়ে ভাবিছিলোঁ কিন্তু তোমাৰ বাৰ দৰে যে ইমান নিস্বাৰ্থ মানুহ এতিয়াও এখন পৃথিৱীত আছে মই সাজিহে গম পালোঁ এতিয়া আৰু আমি ক'তো নাযাওঁ মই এইখন ঘৰৰ বোৱাৰী এইখন ঘৰতে থাকিম দেউতাৰ সেৱা শুশ্ৰূষা কৰিম তুমি দেউতাৰ একমাত্ৰ ল'ৰা তোমাক লৈ দেউতাৰ কিমান চাগে সপোন আছে তুমি সঁচাই কৈছা ডিম্পল থাকিব পাৰিবা তুমি ইয়াত পাৰিম ধন কিয় নোৱাৰিম ইয়াত থকা মানুহবোৰোতো মানুহেই হয় আৰু এতিয়াৰ পৰা অনামিকা বা দেউতা মোৰ নিজৰ মানুহ নিজৰ মানুহৰ লগত থকাত একো অসুবিধা নহয় ভাইটি তই যাবলৈ ওলালি দেউতাক মাত লগালি নে বাৰু আমি নাযাওঁ বা আমি ক'তো নাযাওঁ আমি আজিৰ পৰা ইয়াতে থাকিম কি কি কৈছে এইবোৰ ডিম্পল ডিম্পল জানো ইয়াত থাকিব পাৰিব পাৰিম বা পাৰিম আৰু এইটো সিদ্ধান্ত ময়ে লৈছোঁ যে আজিৰ পৰা ধন আৰু মই ইয়াতে থাকিম বা মই তোমাক বহুত ভুল বুজি আছিলোঁ বা মোক ক্ষমা কৰি দিবা

কিন্তু সেইবোৰ চব কথা পাহৰি মই চহৰীয়া জীৱনত সন্ধ হৈ গৈছিলো

এইখন ঘৰৰ দায়িত্ব এতিয়াৰ পৰা মই মোৰ ভাইটি আৰু ভাই বোৱাৰী হাতত কটাই দিছো এতিয়াৰ পৰা মই হ'ম তোমাৰ তোমাৰ তন্ময়